নমস্কাৰ, মই ডাক্তৰ সংগীতা দত্ত, মনোৰোগ চিকিৎসক। আৰু আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ নিৰ্যাতনৰ বিষয়ে। নিৰ্যাতনৰ বিষয়ে এইকাৰণে আলোচনা কৰিবলৈ ওলাইছোঁ কাৰণ মই নিজৰ দৈনন্দিন চাইকিয়াট্ৰি প্ৰেক্টিচত এনেকুৱা অজস্ৰ নাৰী লগ পাওঁ যিসকলে, আৰু কম সংখ্যক পুৰুষো লগ পাওঁ সেইটো ক'বই লাগিব, যিসকলে নিজকে নিৰ্যাতিত বুলি কয়। সাধাৰণতে তেওঁলোকে নিজৰ পাৰ্টনাৰ বা জীৱনসংগীৰ পৰা আঁতৰি অকলশৰে আমাৰ লগত কথা পাতে আৰু তেওঁলোকে তেতিয়া তেওঁলোকৰ জীৱনত চলি থকা নিৰ্যাতনৰ কাহিনী আমাক কৈ যায়। নিৰ্যাতন তেওঁলোকৰ সৈতে বিভিন্ন পৰ্যায়ত হয়, তাৰ ভিতৰত শাৰীৰিক নিৰ্যাতন, মানসিক নিৰ্যাতন, যৌন নিৰ্যাতন, বহু সময়ত আৰ্থিক নিৰ্যাতন, এনেকুৱা ধৰণৰ নিৰ্যাতনবিলাক তেওঁলোকৰ ওপৰত চলি থাকে। সাধাৰণতে নিৰ্যাতনৰ বিষয়ে মানুহে মুকলিকৈ কথা নাপাতে কাৰণ বহু সময়ত নিৰ্যাতিতাগৰাকীয়ে বা নিৰ্যাতিতজনে যদি মুকলিকৈ এই কথা পাতে তেতিয়া তেওঁলোকৰ ওপৰত আৰু নিৰ্যাতন বাঢ়ে, যিহেতু সাধাৰণতে সেয়া আৰক্ষীয়ে হওক বা আমাৰ আইনখনেই হওক বা আমাৰ সমাজখনেই হওক তেওঁলোকক সেইধৰণে নিৰাপত্তা দিব নোৱাৰে, বিশেষকৈ তেওঁলোকে এইখিনি কথা প্ৰকাশ কৰাৰ পিছত। গতিকে তেওঁলোকৰ জীৱনৰ নিৰাপত্তাহীনতা আৰু বাঢ়েহে, নকমে। সেই ক্ষেত্ৰত আমি নিৰ্যাতনৰ কথা বহু সময়ত মুকলিকৈ নাপাতোঁ। আৰু ইতিমধ্যে মই কোৱাৰ নিচিনাকৈ কেতিয়াবা মনে মনে তেওঁলোকে অকলশৰে আমাৰ ক্লিনিকলৈ আহি আমাৰ ওচৰত এই কথা প্ৰকাশ কৰে। যিটো আমি মানসিক নিৰ্যাতনৰ কথা কওঁ, মানসিক নিৰ্যাতন আচলতে এজন দ্বিতীয় এজন ব্যক্তিৰ ওপৰত যেতিয়া চলোৱা হয় সেইটো বিভিন্ন ধৰণৰ গালি গালাজ, অনবৰতে তুলনা, নেতিবাচক আলোচনা, বা দ্বিতীয়জনক অনবৰতে ইটিকিং কৰি থকা, তেওঁক হীনমন্যতালৈ ঠেলিবলৈ চেষ্টা কৰা, এই আটাইবিলাক চেষ্টাৰে তেওঁলোকে মানসিক নিৰ্যাতন চলায়। আৰু মানসিক নিৰ্যাতন দীৰ্ঘদিনীয়াভাৱে চলি থাকিলে মানুহৰ আত্মবিশ্বাসৰ অভাৱ হয় বা মানুহ হীনমন্যতাত ভুগিবলৈ ধৰে। এটা সময়ত মানুহে ভাবিবলৈ ধৰে, ময়ে বেয়া নেকি, নহ'লে মোকনো ইমান বেয়া বেয়াকৈ কিয় মোৰ জীৱনসংগী বা মোৰ প্ৰেমিক বা প্ৰেমিকাই কৈ থাকে। গতিকে লাহে লাহে ই মানুহৰ মনত ক্ৰিয়া কৰি থাকে। শাৰীৰিক নিৰ্যাতন, নিশ্চয় মাৰপিটৰ কথা কৈছোঁ, ঘোচা, মাৰপিট, ঠেলা মাৰি দিয়া, এই ধৰণৰভাৱে শৰীৰত যদি যন্ত্ৰণা দিয়ে তেতিয়া তাক আমি শাৰীৰিক নিৰ্যাতনত ধৰিম। আৰু এনেকুৱা ঘটনাও আমাৰ সমাজত খুব কম নহয় কিন্তু, আৰু বহু সংখ্যক শাৰীৰিকভাৱে নিৰ্যাতন চলোৱা ব্যক্তি আমি নিজে লগ পালে আমি ধৰিবও নোৱাৰিম যে তেওঁলোকে নিৰ্যাতন চলাই আছে নিজৰ জীৱনসংগীৰ ওপৰত, কাৰণ তেওঁলোক বাহিৰত একো একোজন মুখা পিন্ধা ভদ্ৰলোক আৰু বহু সময়ত হয়তো ভদ্ৰ মহিলা। গতিকে সেই ক্ষেত্ৰত তেওঁলোকে যিহেতু এখন মুখা পিন্ধি থাকিবলৈ সাৰ্থক হয়, গতিকে তেওঁলোকক আমি কেতিয়াও সন্দেহো নকৰোঁ। সাধাৰণতে শাৰীৰিক নিৰ্যাতন চলোৱাসকলে নিজৰ যিজনৰ ওপৰত নিৰ্যাতন চলায় তেওঁলোকে দ্বিতীয়জনক সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণ কৰিবলৈ বিচাৰে বা তেওঁলোকক কণ্ট্ৰল কৰিব বিচাৰে বা ডমিনেট কৰিবলৈ বিচাৰে, নিজৰ ধৰণে চলাবলৈ বিচাৰে, আৰু সেইকাৰণে তেওঁলোকক ভয় খুৱাই খুৱাই ৰাখে। আৰু এই ভয়তেই থাকি থাকি বছৰৰ পিছত বছৰ এজন ব্যক্তি পিছলৈ সম্পূৰ্ণৰূপে তেওঁ যেন চাৰেণ্ডাৰ কৰি দিয়ে, তেওঁ যেন নিজে আৰু যুদ্ধ কৰাটো এৰি দিয়ে, তেওঁ চেষ্টাও নকৰে তেনেকুৱা এটা পৰিৱেশৰ পৰা ওলাই আহিবলৈ। যৌন নিৰ্যাতন হয় প্ৰত্যেকখন ঘৰত নিশ্চয় নহয়, বহু ঘৰতেই হয়, আৰু ইয়াৰ বিষয়ে আৰুৱেই কথা পতা নহয় কাৰণ মানুহৰ যৌনতা বা ছেক্সুৱালিটিৰ বিষয়ে মানুহে সেইবিলাক কথা গুপ্ত ৰাখে আৰু কথা নাপাতে মুকলিকৈ। যৌন নিৰ্যাতন বিয়াৰ পিছতো হয়, সেইকাৰণে মেৰাইটেল ৰেপৰ কথা কোৱা হয় বা ধৰ্ষণৰ কথা কোৱা হয় দম্পতীৰ মাজতেই। গতিকে যৌন নিৰ্যাতন বিভিন্ন ধৰণৰ হ'ব পাৰে, নিশ্চয় এজনৰ ইচ্ছা নাথাকিলে দ্বিতীয়জনে যদি জোৰ বা হেঁচা প্ৰয়োগ কৰি দ্বিতীয়জনক যদি বাধ্য কৰে যৌন সম্বন্ধত সোমাবলৈ বা তেওঁ নিবিচৰা ধৰণে যদি যৌন সম্বন্ধ স্থাপন কৰে, যিবিলাক বিভিন্ন ধৰণৰ পাৰ্ভাৰ্চন আছে সেইধৰণে যদি কৰে, এনেল ছেক্স এটা হ'ব পাৰে, অৰেল ছেক্স হ'ব পাৰে, বা অন্যান্য পাৰ্ভাৰ্চনবিলাক যদি তেওঁ দেখুৱায়, আৰু যিহেতু এই কথা মুকলিকৈ কাৰো সৈতে আলোচনা কৰিব নোৱাৰি, নিৰ্যাতিত বা নিৰ্যাতিতাগৰাকীয়ে মনে মনে মৌনভাৱে তেওঁ কষ্ট সহি থাকে। ইয়াৰ বাহিৰে বহু সময়ত আৰ্থিক নিৰ্যাতন দেখা যায়, বিশেষকৈ যিসকল মহিলাই ঘৰৰ বাহিৰত কাম কৰে তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণে প্ৰত্যক্ষ বা পৰোক্ষভাৱে তেওঁলোকৰ টকা পইচা বা অৰ্থৰ ওপৰত এক প্ৰকাৰৰ নিয়ন্ত্ৰণ বা কণ্ট্ৰল কৰিবলৈ কৰাটো দেখা যায়, তেওঁলোকৰ শাহুৱেক শহুৰেকেই হওক বা স্বামীয়েই হওক বা বহু সময়ত তেওঁলোকৰ প্ৰেমিকে। গতিকে এই নিৰ্যাতন বিভিন্ন ধৰণৰ যদিও হয়, নিৰ্যাতনৰ ফল কিন্তু বেয়া,
নিৰ্যাতনৰ ফলত মানুহৰ হীনমন্যতা হয়, আত্মবিশ্বাসৰ অভাৱ হয়, টোপনিৰ অভাৱ হয়, কেতিয়াবা হতাশাগ্ৰস্ত হৈ পৰে, কেতিয়াবা উদ্বিগ্নতাত ভোগে আৰু তেওঁলোকে বহু সময়ত এনেকুৱা এটা সম্বন্ধৰ পৰা ওলাই আহিবলৈ চেষ্টাও কৰে কিন্তু তেওঁলোকে ওলাব নোৱাৰে বিভিন্ন সামাজিক কাৰণত, বিভিন্ন আৰ্থিক কাৰণত, কেতিয়াবা কেতিয়াবা ল'ৰা ছোৱালীৰ কাৰণে সিহঁতৰ হকে থাকি যাবলগীয়া হয় সংসাৰ এখন কৰি, বা কেতিয়াবা কেতিয়াবা নিজৰেই তেওঁলোকৰ যিখিনি আমি যে কওঁ যে ডিপেণ্ডেণ্ট ইণ্টাৰডিপেণ্ডেণ্ট ৰিলেশ্যনশ্বিপ, অৰ্থাৎ তেওঁলোকে ইমানেই নিৰ্ভৰশীল নিৰ্যাতকজনৰ ওপৰত মানসিক স্তৰত যে তেওঁলোকে তাৰ পৰা ওলাই আহিব নোৱাৰে, তেওঁলোকৰ এটা অভ্যাসলৈ পৰিণত হৈছে সেই সম্বন্ধটো। কিন্তু মই সকলোকে এই ভিডিঅ'ৰ মাধ্যমেৰে আহ্বান জনাইছোঁ যে তেওঁলোকে যাতে যদি নিৰ্যাতিত হৈ আছে তেতিয়াহ'লে তেওঁলোকে এনেকুৱা এটা সম্বন্ধৰ পৰা যেনে তেনে হ'লেও ওলাই অহা প্ৰয়োজনীয়, ওলাই অহাটো প্ৰয়োজনীয়। তেওঁলোকৰ যি হতাশা, নিৰাশা বা অন্যান্য মানসিক সমস্যা আছে তাৰ পৰা উদ্ধাৰ তেওঁলোকক নিশ্চয় কৰিব পাৰিব এগৰাকী মনোৰোগ চিকিৎসকে বা কাউন্সেলৰে। ইয়াৰ বাহিৰে যিখিনি আইনগত সমস্যা আছে সেইখিনি আৰক্ষী আৰু আইনজ্ঞ এজনে ভালকৈ সমাধান কৰিব পাৰিব। আৰু আজিকালি আমাৰ সমাজখন সচেতন হৈছে, বিভিন্ন সংগঠন আছে যিবিলাকে আপোনালোকৰ কাষ চাপি আহিব। তথাপিও কৈছোঁ, এটা নিঃসংগ জীৱন, এটা অকলশৰে থকা জীৱনেই বহুত ভাল, তুলনামূলকভাৱে ভাল যদি আমি ইয়াক তুলনা কৰোঁ এটা নিৰ্যাতন ভৰা জীৱনৰ সৈতে। গতিকে নিৰ্যাতন হ'বলৈ নিদিব, কেতিয়াও সহ্য নকৰিব। আমাৰ এই ভিডিঅ'টি লাইক কৰিবলৈ বা ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। অহাবাৰ আকৌ এটি নতুন বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিম। তেতিয়ালৈ নমস্কাৰ।